ইন্ডাস্ট্রি ফ্রেন্ডলি মুরব্বী গৰাকীৰ ভাষ্য ডক্টৰ শশাঙ্ক ডক্টৰ ভাষ্য আৰু আন কিছু খবৰ আগবাঢ়ি এই ঘটনা ইতিমধ্যে প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আন কিছু খবৰ বুকাখাটৰ দুখুটি মুখ পঞ্চায়তৰ অন্তৰ্গত বৃহত্তৰ আলামি অঞ্চলত এতিয়া গড়ে কৰিছে মুক্ত বিচৰণ আৰু গড়ৰ মুক্ত বিচৰণৰ ফলত তীব্ৰ চাঞ্চল্যৰ আতংকৰ সৃষ্টি হৈছে গোটেই অঞ্চলটোত অতি খঙাল হৈ ঘূৰি ফুৰা দেখা গৈছে গড়টোক আৰু সঘনা সলনিও কৰিছে স্থান ইটো স্থানৰ পৰা আন এটা স্থানলৈ গৈছে গড়টো জনাঞ্চললৈ ওলাই অহাত আতংকিত হৈ পৰিছে গঁয়া ৰাইজ আৰু গড়টোৱে বিস্তৰ ক্ষয় ক্ষতিও কৰিছে খেতি পথাৰৰ কিন্তু তাৰ মাজতো গড়টো যাতে সুৰক্ষিত হৈ থাকে পূৰ্বৰ আজি কিছুদিন পূৰ্বে এটি ঘটনা ঘটিছে য'ত গড় এটাই মৃত্যু খাবলগীয়া হৈছিল তেনেকুৱাও যাতে নহয় তাৰ বাবেও কিন্তু বিভিন্ন জনসচেতন লোকে চিন্তা কৰিছে উদ্বিগ্ন হৈ পৰিছে বন বিভাগক অতি শীঘ্ৰে উচিত ব্যৱস্থা গ্ৰহণ কৰি এই গড়টো পুনৰ কাজিৰঙালৈ উভতাই পঠিয়াবলৈ আহ্বান জনাইছে অন্যথা যিকোনো ঘটনাই সংঘটিত হোৱাৰ আছে সম্ভাৱনা দিনো ধৰি আমাৰ গোটেই হেৰিয়াখনত সন্ত্ৰাস চলে আছে বৰুদানৰ ছিজন এতিয়া আমি নিয়ুষ্ট মনেৰে খেতি কৰিব পৰা নাই আমি ৰাতিপুৱা টাইমতে খেতিত যাবলগীয়া হয় এইটো টাইমতে গড়টো খোলায় এইবাবে আমি গছ ডিপাৰ্টমেণ্টক কাটৰ অনুৰোধ আৰু আহ্বান জনাইছোঁ ৰাতি পোহৰা দিবলৈ আৰু আমাক সুৰক্ষা কৰিবলৈ